মই সুদীপ্ত প্ৰতিম ভূঞা আৰু এই মুহূৰ্তত দিব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ সমগ্ৰ দেশজুৰি নিষিদ্ধ ঘোষণা কৰা হ'ল পিএফআইক আৰু পিএফআইক নিষিদ্ধ ঘোষণা কৰাৰ পাছতে এগৰাকী কংগ্ৰেছ সাংসদৰ বিস্ফোৰক মন্তব্য পিএফআইৰ দৰে নিষিদ্ধ ঘোষণা কৰা হওক আৰএছএছকো এই মুহূৰ্তত এই ব্ৰেক ব্ৰেকিংটো আগবঢ়াইছো পিএফআইৰ দৰে আৰএছএছকো নিষিদ্ধ ঘোষিত কৰিব লাগে কংগ্ৰেছ সাংসদ কুদিকুন্নিলৰ সুৰেশৰ এই দাবী এই মুহূৰ্তত জনাইছে এটা বিগ ব্ৰেকিং নিউজ আৰএছএছক পিএফআইৰ সৈতে তুলনা সাংসদগৰাকীৰ আৰু এগৰাকী কংগ্ৰেছ সাংসদৰ এই বিস্ফোৰক মন্তব্য আৰএছএছে দেশত সাম্প্ৰদায়িক বিষবাস্প বিয়পাই দিয়া বুলি অভিযোগ সাংসদগৰাকীৰ আৰু পিএফআইৰ দৰে আৰএছএছকো নিষিদ্ধ কৰিব লাগে বুলি দাবী কৰিলে এইগৰাকী কংগ্ৰেছ সাংসদে চৰকাৰে দুয়োটা সংগঠনকে নিষিদ্ধ কৰি দিয়ক বুলি দাবী উত্থাপন কৰিলে সাংসদগৰাকীয়ে আৰু এই মুহূৰ্তত জনাইছে এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আৰএছএছ পিএফআই দুয়োটা একে সংগঠন একেই কাম কাজ কৰে বুলি মন্তব্য কৰিলে কংগ্ৰেছ সাংসদগৰাকীয়ে কেৱল পিএফআই কিয় আৰএছএছকো নিষিদ্ধ কৰিব লাগে বুলি দাবী কৰিলে এগৰাকী কংগ্ৰেছ সাংসদে পুনৰবাৰ জনাইছে এটা গুৰুত্বপূৰ্ণ খবৰ এবাৰ পিএফআইৰ দৰে আৰএছএছকো নিষিদ্ধ ঘোষণা কৰিব লাগে বুলি এগৰাকী কংগ্ৰেছ সাংসদৰ বিস্ফোৰক মন্তব্য আৰু আৰএছএছক পিএফআইৰ সৈতে তুলনা কৰিলে কংগ্ৰেছ সাংসদগৰাকীয়ে পুনৰবাৰ জনাইছে এই গুৰুত্বপূৰ্ণ খবৰটো পিএফআইক নিষিদ্ধ ঘোষিত কৰাৰ পাছতে এবাৰ আৰএছএছকো নিষিদ্ধ কৰিব লাগে বুলি দাবী উত্থাপন কৰিলে এগৰাকী কংগ্ৰেছ সাংসদে আৰু কংগ্ৰেছ সাংসদ কুদিকুন্নিল সুৰেশৰ এই দাবী আৰু যিহেতু সমগ্ৰ দেশজুৰি নিষিদ্ধ ঘোষণা কৰা হ'ল পিএফআইক আৰু পিএফআইক নিষিদ্ধ ঘোষণা কৰাৰ পাছতে আৰএছএছকো নিষিদ্ধ ঘোষণা কৰিব লাগে বুলি এগৰাকী কংগ্ৰেছ সাংসদৰ এই বিস্ফোৰক মন্তব্য চৰকাৰে দুয়োটা সংগঠনকে নিষিদ্ধ কৰি দিয়ক বুলি দাবী উত্থাপন কৰিলে সাংসদগৰাকীয়ে আৰু তেওঁ লগতে উল্লেখ কৰিলে যে আৰএছএছ পিএফআই দুয়োটা একে সংগঠন একেই কাম কাজ কৰে আৰু লগতে ক'লে আৰএছএছে দেশত সাম্প্ৰদায়িক বিষবাস্প বিয়পাই আছে আৰু সেইবাবেই পিএফআইৰ দৰে নিষিদ্ধ ঘোষণা কৰক আৰএছএছকো এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ খবৰটো জনাই আছো যে পিএফআইক নিষিদ্ধ ঘোষণা কৰাৰ পাছতে এবাৰ আৰএছএছকো নিষিদ্ধ ঘোষণা কৰাৰ দাবী এগৰাকী কংগ্ৰেছ সাংসদৰ আৰু পিএফআই আৰএছএছ একেই কাম কাজ কৰে বুলি উল্লেখ কৰিলে এগৰাকী কংগ্ৰেছ সাংসদে আৰু কংগ্ৰেছ সাংসদ কুদিকুন্নিল সুৰেশৰ এই দাবী তেওঁ ক'লে যে আৰএছএছে দেশত সাম্প্ৰদায়িক বিষবাস্প বিয়পাই আছে আৰু সেইবাবেই পিএফআইৰ দৰে নিষিদ্ধ ঘোষণা কৰক আৰএছএছকো আৰু এই দাবী উত্থাপন কৰিলে কংগ্ৰেছ সাংসদ কুদিকুন্নিল সুৰেশে পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ এবাৰ আৰএছএছকো নিষিদ্ধ ঘোষণা কৰিবলৈ দাবী উত্থাপন কৰিলে এগৰাকী কংগ্ৰেছ সাংসদে আৰু কংগ্ৰেছ সাংসদ কুদিকুন্নিল সুৰেশৰ এই দাবী যিহেতু তেওঁ উল্লেখ কৰিছে যে সাম্প্ৰদায়িক বিষবাস্প বিয়পাই ফুৰে আৰএছএছে আৰু সেইবাবেই নিষিদ্ধ ঘোষণা কৰিব লাগে আৰএছএছক পুনৰবাৰ জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ আৰএছএছক নিষিদ্ধ ঘোষণা কৰিবলৈ দাবী উত্থাপন কৰিলে এগৰাকী কংগ্ৰেছ সাংসদে আৰু পিএফআইৰ দৰেই নিষিদ্ধ ঘোষণা কৰিবলৈ দাবী উত্থাপন কৰিলে কংগ্ৰেছ সাংসদ কুদিকুন্নিল সুৰেশে